हेलो एवरीवन, मैं प्रियंका पात्र आको आपनलोकर माजले आइसु। आज एटा नतुन चैलेंज लै जंतु एक्चुअली एतो जुआकाली म कइसिलु जे एटा चैलेंजर पैकेज आही पाइसे हि मोसर। सो आज म एतो करিব লৈছো মুলকছন চাও কি আছে ইয়ার ভিতর। আর জি হকলে মো ভিডিও বু চাই ভাল পাইছে আৰু এটো ভিডিও ভাল পাইছে বা আগৰ ভিডিও গৰু তেতিয়া হলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব, মোৰ ভিডিওছটো লাইক কৰিব আৰু তলত থকা বেল বাটনটো দবাই দিব। এতিয়া হকছোন এটো কি হয় আপোনাক দেখাম। একচুয়ালি আনবক্সিং এতিয়াই কৰিছো যাতে আপোনাক দেখি পাই কি হয়। এটো মই ফ্লিপকার্টৰ পৰা একচুয়ালি অৰ্ডাৰ দিছিলোঁ। ওকে, সো মই এটো আজি চ্যালেঞ্জটো কৰিব ট্রাই কৰিম বুলি ভাবিছোঁ। ভয় লাগিছে, জ্বলা খাওঁ মই, এইটো নহয় যে জ্বলা নাখাওঁ, বাট ইয়াত লিখা থাকে যে এইটো সবতছে বেছি ওয়ার্ল্ডৰ সবতছে স্পাইসি চিপস হয়। তো আই নো ইমান পাৰিম না, ইমানো বেছি নোৱাৰো, মই অলপ জাস্ট পাৰো আৰু খাব ষ্টাৰ্ট কৰিছো জ্বলা। তো লেটছ সি ট্রাই কৰোঁ। এইটো একদম সিলড হৈ আছে দেখিছে সাগে, তো এতিয়া খুলো। সো যাতে খোৱাৰ পিছত পাঁচ মিনিটলৈকে ৰখিব লাগে ন চ্যালেঞ্জটো, তো সেইকাৰণে তাৰ পিছতহে এইবোৰ খাব পাৰি। তো মই এইবোৰ সব রেডি করে থাকো। আইস দেন আইসক্রিম তো এটা দোকানত অ্যাভেলেবল নাই, সো ময়ে বনাই থাকো ইয়াতে কিবা কেউ এন্ড মিল্ক। সো সব রাখি থাকা আছে, এটা ময়ে খুলিম। ও টুকটু টাইমার তো কেনে কেন সেট কর রবা, টাইমার তো তুমি ডাউনলোড কৰিছ না? হ্যাঁ, টাইমার ডাউনলোড কর, ইয়াত থাকে না বা থাকে নি? ওকে, সো এটা টাইমার জিরো হয়ে আছে, এটা মই তো শিলটো খুলিলো। নাও লেটস সি, ক্যান ইউ হ্যান্ডেল দিস ডেডলি চিপস কইছে। আই উইল ট্রাই টু হ্যান্ডেল, ইয়াতে লেখা আছে ফিয়ার দ্য রিপার। মাই মুখ চাই আছে, মায়ে কৈছে এতিয়া এইটো টাইম মই যেতিয়া লকডাউন সকডাউন হয়েছে কিবা হলেও তোমাক ডক্টর শুনিব নাম, এতিয়াহে এইবোৰ খাব পাইছানে মানে। ফিয়ার দ্য রিপার লেখা আছে আৰু ইয়াতে লিখা আছে এনি লাস্ট ওয়ার্ড এটা কব বিচাৰিছো যে ফাইভ মিনিটস লাগে মই পাৰিলে হয় আৰু সেইটোৱে। ইয়াতে এটা চিপস আছে, 220 নে সামথিং লৈছিলে ডেলিভারি চার্জ এন অল লাগি, থাকে অকল এটা পিস। একচুয়ালি মই হেৰিটো কেচিটো আনিব লাগিছিলে, মই হাত কাট হয় না ফেনখন বন্ধ কৰি দিওঁ নি বাৰু চুপে চুপে, কি হ'ল এইটো খুবতে মই চকুত সোমাব নি আৰু গুড়িটো মামা ফেনটো বন্ধ কৰি দিয়ে না, গুড়িটো চকুত পৰা দিলে একচুৱেলি ভয় লাগে। অঁ ভাঙি গ'ল, তুমি কোৱাতে হ'ল ভাঙা আছে, এতিয়া এইবোৰ ভাঙি আছে। আই উইল হেভ দিছ, গোটেইকেইটাই খাব লাগিব, পাঁচ মিনিটলৈকে ৰখিব লাগিব। ইয়াত নাই আৰু, মই ইমান জ্বলা পোৱা নাইচোন, এনেই দেখাই নি ভিডিঅ'বোৰ হা। অ' ৱেইট, মই টাইমাৰে অন কৰা নাই। অ'কে, টাইমাৰ ষ্টাৰ্ট। মই একো দেখা নাই হা, ইয়াতে ভালকৈ ওলোৱা নাই, ওলালে ক'বা। হাতটো ধুব লাগিব কিন্তু ভালছে। চকু পানী ওলাইছে হয়,
আজি ইমানো গৰম যে আইচবোৰ এতিয়া গলি গৈছে। মা আইচ ৰেডি থবা, থোৱা আইচখিনি গলি গৈছে। দিছ ইজ মাই ফাৰ্ষ্ট ট্ৰাইল। বাপৰে ঘামি গৈছো, দেখিছে চাগে ন? ঘাম, চকুৰ পৰা পানী। বাট মই খাওঁতে বহুত কেয়াৰফুলি খাইছোঁ, ছাইডত লাগিব দিয়া নাই নহয়, চব পুৰিলে হয়। পাৰিম মই, মোক কোনোবাই যদি নোৱাৰ বুলি কয় সেইটো মই কৰিহে দেখাওঁ, তো আই কেন। পাৰিম বুলি কৈ পেলাই নোৱাৰিলো বুলি তেতিয়া আকৌ লাজ পাম। টু মিনিটছ, মোৰ চকুৰ পৰা পানী ওলাইছে, ঘাম ওলাইছে। বাট আই কেন there hi after all hi name and then tarpson moi gakhi khai dim tarpson but eta kotha ha junbe bahut kismane hoy bar sobor level tu belek belek thake nijo hoyjo kor moi parisu baro kintu kismane koy je heart beat fast hoy jay ki ba hoy jay mur kin hena ko hoy nai baro heart beat fast hoy nai but pura to purise baro বাট মই সেইকেইটা ভিডিঅ' দেখি নিজে বহুত ভয় খাই গৈছিলোঁ, মাও ভয় খাইছিলে যে কিবা পটককৈ হৈ গ'লে কি হ'ব এণ্ড অল দেট। বাট সেনেকুৱা একো হোৱা নাই বাৰু। এনি লাষ্ট ৱৰ্ড? পাৰিছোঁ মই, দ্য ৰিপাৰ ইজ ৱেইটিং। ফ'ৰ মিনিট আৰু অলপ টাইম, মই ফাইভ মিনিটছতছে অলপ বেছি টাইম ৰাখিব চাম, ভাললৈকে পাৰোঁ পাৰিম মই ফাইভ মিনিটছে ক্ৰছ কৰিবলৈ। হয় নেকি? এতিয়ালৈকে মেক্সিমাম কিমানে ৰাখিছে, কিমান মিনিটলৈকে পাৰিছে? এজনীয়ে মই ছিক্স মিনিটলৈকে দেখিছোঁ, মেৰিটছ নে কিবা। আই উইল ট্ৰাই টু কিপ ইট ফৰ টেন মিনিটছ দেন। বাট মোৰ ভিডিঅ'টো লং হৈ যাব নহয়, মানুহে চাব নাই আকৌ। তেতিয়া আকৌ মিছা কৈছো বুলি ভাবিব নহয়, ফাষ্ট কৰি দিলে এডিট কৰিছো বুলি। অঁ না, আফটাৰ দিছ হেল, আফটাৰ দিছ হেল শ্বুড বি ইজি কৈছে। বাট আই ডোণ্ট থিংক হেল ইয়াতছো ইজি হ'ব, মোৰ ইমানো বেছি জ্বলা লগা নাই বাৰু, যদিও চকু পানীৰ পৰা ওলাইছে। বাট আই কেন, মই ফাইভ মিনিটছ ক্ৰছ কৰিলোঁ নেকি? Yay! I have win the challenge. মই পাঁচ মিনিট ক্ৰছ কৰিলোঁ। ইয়াত এইটো আছিলে যে পাঁচ মিনিটলৈকে ৰাখিব লাগে, বাট আই এম নাও ট্ৰাইং টু ব্ৰেক দ্য ৰেকৰ্ড। মই টেন মিনিটছলৈকে ৰাখিব চাম। আপোনালোকে দেখিছে মই একো পজ কৰা নাই, একো কৰা নাই, তো পাৰিলোঁ ৰেকৰ্ড।
মোৰ একো ফিল হোৱা নাই কিন্তু এতিয়া কিন্তু মানে একো ফিল হোৱা নাই পাৰিবা তুমি জানা লিপষ্টিক পিংক হৈ গৈছে পিংক হৈ অ লিপষ্টিক পিংক হৈ গৈছে উইদাউট লিপষ্টিক হেৰি উইদাউট লিপষ্টিক যাতে মানুহে কিনে বেছি ভয় খুৱাই দিয়ে আৰু তাহাঁতে একচুৱেলি মেবি বেছি বইল খায় ন সেইকাৰণে চাগে কোৰিয়ানবোৰে আৰামছে মই ইয়াতছে বেছি ভোট জলকীয়াটোৱে চাগে বেছি জ্বলা হ'ল হয় চাগে কিন্তু ইমান কিছুমানে কৈছিলে যে বাপৰে 40 মিনিট চাগে হেৰিটো থাকে কিবা থাকে মোৰতো ইমান একো লগা নাই টেন মিনিটছ আছে কোনো মিঠা বেছি কৰা নাইতো কিন্তু ঘাম ওলাইছে গৰম উঠিছে কিন্তু গৰম উঠিছে মোৰ এনেও গৰমটো বেছি বাৰু তো সেইকাৰণে উঠিছে বাট চিয়'ৰ ন 10 মিনিটছতছে কোনেও বেছি কৰা নাই পাক্কা তাৰপিছত এনেকৈ কৰি ইউটিউবত মাৰিছ কোনে আছে বাচ্ছা হায়েষ্ট মিনিট জলক চিপছৰ হায়েষ্ট মিনিট কোনে কিমান পাৰিছে কিন্তু 10 মিনিটছতে বেছি নকৰোঁ 10 মিনিটছতে বেছি পাৰিম কিন্তু বেছি ভিডিঅ'টো লং হৈ যাব সেইকাৰণে নকৰোঁ আৰু 10 মিনিটছতে বেছি দিব তো আৰামছে মোৰ ৰেকৰ্ড হৈ আছে বেয়াকৈ একো নক'বা একো নহয় মই ইয়াতছেও জ্বলাব পাৰোঁ এয়া মায়ে কৈ আছে মায়ে একচুৱেলি ভয় খাইছে যে কিবা যদি মোৰ হয় বাট মোৰ একো হোৱা নাই টেনশ্যন নট একো নকৰিব এফেক্ট তুমি মায়ে এনেই অভাৰ টেনশ্যন আৰু এতিয়া মোৰ জ্বলাটো কমি গ'ল একো এতিয়া মোৰ ফিল হোৱা নাই যে অ গাখীৰ খাব লাগিব কিবা খাব লাগিব একো ফিল হোৱা নাই এনেই বেছি দেখাই নি মানুহ এনেই ভয় খাবৰ কাৰণে আই এম গিভিং দ্য অনেষ্ট ৰিভিউ হয় ইমানো একো জ্বলা নহয় বাট ইয়াৰ যোনবোৰে জ্বলা খাব নোৱাৰে তাহাঁতৰ কাৰণে কিন্তু বহুত হ'ব সেইটো হ'ব পাৰে চাগে মেবি তাহাঁতি বেছিকৈ জ্বলা খাব নোৱাৰে তো সেইকাৰণে চাগে পৰা নাছিলে বাট ইয়াত যেনেকৈ দেখাইছে হেল্থ উইল বি ইজি আই ডোণ্ট থিংক চ' তো মই এতিয়া 10 মিনিটছলৈকে ৰাখোঁ মোৰ একো এনেকুৱা ফিল হোৱা নাই 10 মিনিটছতছে হৈছে মই বেছিকৈ পাৰিম কাৰণ এতিয়া মোৰ জ্বলা চেঞ্চেশ্যনেই চব গ'লগৈ একো মোৰ এতিয়া ফিল হোৱা নাই যে গাখীৰ খাব লাগিব কিবা খাব লাগিব এনেই এইবোৰ বনালোঁ আইচক্ৰীম চাইচক্ৰীম এনেই বনালোঁ কিন্তু 10 মিনিটছতছে বেছি ৰাখিলে ভিডিঅ'টো বেছি লং হৈ যাব আপোনালোকে বোৰ খাব তো সেইকাৰণে 10 মিনিটছলৈকে ৰাখিছোঁ তো এয়াই মোৰ হৈ গ'ল যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ইট ৱাজ অল ফৰ ইউ অনেষ্ট ৰিভিউ আছিলে যদি ভাল পালে মোৰ ভিডিঅ'টো চাই দেন প্লিজ লাইক ছাবস্ক্ৰাইব এণ্ড বেল বাটন দবাই দিব আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলটোলৈ আহিছে মোৰ আগৰ ভিডিঅ'জবোৰ চাইছে বা এইটোও চাইছে বা ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি যাব আৰু এনেকৈ আপোনালোকৰ মৰম দি যাব আৰু আপোনালোকৰ ইমান মূল্যৱান টাইমটো মোৰ বাবে যে উলিয়ালে মোৰ ভিডিঅ'টো চাবৰ কাৰণে তাৰ কাৰণে বহুত বহুত ধন্যবাদ আই এম চ' গ্ৰেটফুল থেংক ইউ বাই বাই 10 মিনিটছ হৈ গ'ল এতিয়া মই যাওঁ টাটা
done with my Jollo chips challenge. A few moments later. মই actually মই তাইক কলো হা যে তোমাক মই এইটো হাতখন লব চেলেকাই দিম, তো কেনেকুৱা কি ৰিভিউটো দি চাবা, ৰিভিউটো কৈ আছো তোমাৰ ফালে। ভূত জলকীয়া গুড়ি বুজাই খুৱাই দিয়ে যে এনেকৈ অনেষ্টলি কিবা কি হৈছে কিবা ধৰিছে কিবা ধৰি পিনি এইডোখৰ ধৰিছে সবৰে একচুৱেলি সেইটোৱে সবৰে লেভেল অফ সহ্য কৰা বেলেগ বেলেগ থাকে। তাইৰ নিচিনা চাগে আৰু এনেকুৱা আছে যোনে গোটেইটো খালি চাগে পুৰিব, তো তাহাঁতৰ ফেক নহয় বাৰু ৰিভিউটো, তেতিয়া মই এতিয়া এ চিন্স খাইছোঁ তো মই এইটো ধৰিব পাৰিছোঁ। তো সেইটোৱে আৰু সবৰে লেভেল লেভেল, বাট মোৰ এইটো আছিলে ৰিভিউ। তো যোনে একচুৱেলি বহুত জ্বলা খাব পাৰে তাহাঁতৰ কাৰণে ইটছ লাইক পাৰিব, ইউ কেন আপ ফৰ ইট, অ'কে। আৰু মই একচুৱেলি মই এইবোৰ একো খোৱা নাই জানে, টু বি অনেষ্ট আই চুৱেৰ অন মাই মাদাৰ, মই একোৱে খোৱা নাই সেনেকৈ, এইবোৰ গাখীৰ চাকি আইচক্ৰীম চাইচক্ৰীম এনেই আছিলে মানে। তো সবৰে লেভেল বেলেগ, অ'কে, বাই বাই, চি ইউ ইন আৱাৰ নেক্সট ব্লগ অৰ নেক্সট ভিডিঅ' অৰ নেক্সট চেলেঞ্জ।